আজ্ঞাথুৰিত সংঘটিত হোৱা যি গুলীচালনাৰ ঘটনা, যি এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছিল, সেই এনকাউণ্টাৰত নিহত হৈছিল আব্দুল সামাদ নামৰ হাতীগাঁৱৰ এগৰাকী লোক। মোৰ দেউতাক ড্ৰাগছ মাফিয়া বুলি কৈছে আৰু মোৰ দেউতাৰ কল ৰেকৰ্ডিং চেক কৰিলে হ'ব, মোৰ দেউতাৰ মোবাইলটো নাপাব বুলি ক'লে হ'ব নেকি? কামৰূপৰ আজ্ঞাথুৰিৰ এটা এনকাউণ্টাৰ আৰু এই এনকাউণ্টাৰক লৈ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ বিৰুদ্ধে। নিজৰ গাড়ীখন থানাত থৈ গ'লে আৰক্ষীৰ গাড়ীত উঠি গ'ল, আৰক্ষীৰ গাড়ীৰ পৰা সেইখন গাড়ীত কেনেকৈ গ'ল? কিবা প্ৰুফটো দিব পাৰে সিহঁতে, এইখিনি ড্ৰাগছ পাইছোঁ বা এইখিনি বন্দুক, এইখিনি পিষ্টল পাইছোঁ আমি, এইখিনি দিকে আমাক শ্বুট কৰিছিলে, একো প্ৰুফ দিয়া নাই। আজ্ঞাথুৰিৰ এই এনকাউণ্টাৰক লৈ এছটিএফৰ এএছপি কল্যাণ পাঠকৰ বিৰুদ্ধে উত্থাপন হৈছে এটা গুৰুতৰ অভিযোগ। দালালৰ হতুৱাই ভুক্তভোগীক মেনেজ কৰাৰ এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আমাক টকা দিম বুলি কৈছে, 10 লাখ টকা দিব আৰু চাকৰি দিম বুলি কৈছে, আমি তাতে এইখিনি উঠাই লওঁ, পইচা দিকে আমাৰ মুখ বন্ধ কৰিব বিচাৰিছে। উল্লেখযোগ্য যে দেওবাৰে আজ্ঞাথুৰিত সংঘটিত হৈছিল এটা এনকাউণ্টাৰৰ ঘটনা, যি এনকাউণ্টাৰ এছটিএফৰ এএছপি কল্যাণ পাঠকৰ নেতৃত্বত হৈছিল। আনকি যিদিনা এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছিল সেইদিনা নিজেই আৰক্ষী থানালৈ গৈছিল আব্দুল সালাম। নিজৰ গাড়ীখন বা আৰক্ষী থানাত ৰাখি আৰক্ষীৰ গাড়ীতে উঠি গৈছিল আব্দুল সালাম, কিন্তু ৰহস্যজনকভাৱে এনকাউণ্টাৰত মৃত্যুমুখত পৰিল আব্দুল সালাম। পৰিয়ালৰ দাবী যে আব্দুল সালাম ড্ৰাগছ বেপাৰী নহয়, বৰং আৰক্ষীৰ চোৰাংচোৱাগিৰিহে কৰিছিল। থানাৰে কাম কৰে, চৰ্চৰ কাম কৰে, নিজৰ গাড়ীখন থানাত থৈ গ'লে আৰক্ষীৰ গাড়ীত উঠি গ'ল। আছিমুদ্দিন আৰু বাহাৰুলৰ ষড়যন্ত্ৰৰ বলি হৈ আব্দুল সালামে মৃত্যুক আঁকোৱালি লোৱাৰ অভিযোগ আনিছে হাতীগাঁৱত থকা পৰিয়ালৰ লোকে। সেইবোৰ গম পাব গ'লে আছিমুদ্দিয়াৰ বাহাৰক লাগিব, ইহঁতে দুজনৰ বাহিৰা আৰু এছ পি ছাৰো চাগে জানে, তেওঁলোক দুজন দালাল নেকি? এইখন দালালে ধৰিব গ'লে, এছ পি ছাৰৰ দালালে সিহঁতে, দালাল নহ'লে আৰু এইখন কাম নকৰিলে হয়, পইচাৰ কাৰণে মোৰ দেউতাক আজি এইটো কৰি দিলে। ইতিমধ্যে মৃত আব্দুল সালামৰ মৃতদেহ লৈ অনা হৈছে হাতীগাঁৱৰ সিজুবাৰীৰ নৰ্দমাৰ বাসগৃহলৈ আৰু এই ক্ষেত্ৰত আৰক্ষী সঞ্চালক প্ৰধান আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ এটা উচিত তদন্তৰ দাবী জনাইছে ভুক্তভোগীৰ পৰিয়ালটোৱে। আজ্ঞাথুৰিত সংঘটিত হোৱা যি গুলীচালনাৰ ঘটনা, যি এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছিল, সেই এনকাউণ্টাৰত নিহত হৈছিল আব্দুল সামাদ নামৰ হাতীগাঁৱৰ এগৰাকী লোক। মোৰ দেউতাক ড্ৰাগছ মাফিয়া বুলি কৈছে আৰু মোৰ দেউতাৰ কল ৰেকৰ্ডিং চেক কৰিলে হ'ব, মোৰ দেউতাৰ মোবাইলটো নাপাব বুলি ক'লে হ'ব নেকি? কামৰূপৰ আজ্ঞাথুৰিৰ এটা এনকাউণ্টাৰ আৰু এই এনকাউণ্টাৰক লৈ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ বিৰুদ্ধে। নিজৰ গাড়ীখন থানাত থৈ গ'লে আৰক্ষীৰ গাড়ীত উঠি গ'ল, আৰক্ষীৰ গাড়ীৰ পৰা সেইখন গাড়ীত কেনেকৈ গ'ল? কিবা প্ৰুফটো দিব পাৰে সিহঁতে, এইখিনি ড্ৰাগছ পাইছোঁ বা এইখিনি বন্দুক, এইখিনি পিষ্টল পাইছোঁ আমি, এইখিনি দিকে আমাক শ্বুট কৰিছিলে, একো প্ৰুফ দিয়া নাই। আজ্ঞাথুৰিৰ এই এনকাউণ্টাৰক লৈ এছটিএফৰ এএছপি কল্যাণ পাঠকৰ বিৰুদ্ধে উত্থাপন হৈছে এটা গুৰুতৰ অভিযোগ। দালালৰ হতুৱাই ভুক্তভোগীক মেনেজ কৰাৰ এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আমাক টকা দিম বুলি কৈছে, 10 লাখ টকা দিব আৰু চাকৰি দিম বুলি কৈছে, আমি তাতে এইখিনি উঠাই লওঁ, পইচা দিকে আমাৰ মুখ বন্ধ কৰিব বিচাৰিছে। উল্লেখযোগ্য যে দেওবাৰে আজ্ঞাথুৰিত সংঘটিত হৈছিল এটা এনকাউণ্টাৰৰ ঘটনা, যি এনকাউণ্টাৰ এছটিএফৰ এএছপি কল্যাণ পাঠকৰ নেতৃত্বত হৈছিল। আনকি যিদিনা এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছিল সেইদিনা নিজেই আৰক্ষী থানালৈ গৈছিল আব্দুল সালাম। নিজৰ গাড়ীখন বা আৰক্ষী থানাত ৰাখি আৰক্ষীৰ গাড়ীতে উঠি গৈছিল আব্দুল সালাম, কিন্তু ৰহস্যজনকভাৱে এনকাউণ্টাৰত মৃত্যুমুখত পৰিল আব্দুল সালাম। পৰিয়ালৰ দাবী যে আব্দুল সালাম ড্ৰাগছ বেপাৰী নহয়, বৰং আৰক্ষীৰ চোৰাংচোৱাগিৰিহে কৰিছিল। থানাৰে কাম কৰে, চৰ্চৰ কাম কৰে, নিজৰ গাড়ীখন থানাত থৈ গ'লে আৰক্ষীৰ গাড়ীত উঠি গ'ল। আছিমুদ্দিন আৰু বাহাৰুলৰ ষড়যন্ত্ৰৰ বলি হৈ আব্দুল সালামে মৃত্যুক আঁকোৱালি লোৱাৰ অভিযোগ আনিছে হাতীগাঁৱত থকা পৰিয়ালৰ লোকে। সেইবোৰ গম পাব গ'লে আছিমুদ্দিয়াৰ বাহাৰক লাগিব, ইহঁতে দুজনৰ বাহিৰা আৰু এছ পি ছাৰো চাগে জানে, তেওঁলোক দুজন দালাল নেকি? এইখন দালালে ধৰিব গ'লে, এছ পি ছাৰৰ দালালে সিহঁতে, দালাল নহ'লে আৰু এইখন কাম নকৰিলে হয়, পইচাৰ কাৰণে মোৰ দেউতাক আজি এইটো কৰি দিলে। ইতিমধ্যে মৃত আব্দুল সালামৰ মৃতদেহ লৈ অনা হৈছে হাতীগাঁৱৰ সিজুবাৰীৰ নৰ্দমাৰ বাসগৃহলৈ আৰু এই ক্ষেত্ৰত আৰক্ষী সঞ্চালক প্ৰধান আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ এটা উচিত তদন্তৰ দাবী জনাইছে ভুক্তভোগীৰ পৰিয়ালটোৱে।